দেওবাৰে শুনাপুৰত শুভমুক্তি লাভ কৰিলে নতুন অসমীয়া গীত হিয়াৰ কথা ভাষাৰে বুজাব নোৱাৰো মোৰ হিয়াৰ কথা তুমি জানো বুজা নাই মোৰ চকুৰ ভাষা উল্লেখ্য যে শুনাপুৰ গাঁও পঞ্চায়তৰ উদ্যোগত তথা শফিকুৰ ৰহমানৰ দ্বাৰা পৰিচালিত এই গীতটিত কণ্ঠদান কৰিছে কুমাৰ ৰঞ্জনে আনহাতে গীতটিৰ কথা শফিকুৰ ৰহমানৰ আৰু সুৰ প্ৰদান কৰিছে বিট্টু বাবাই লগতে গীতটিত অভিনয় কৰিছে উদীয়মান শিল্পী ৰোহন কুমাৰ খিমিৰ আৰু নৱনীতা গোস্বামীয়ে উক্ত গীতটিক লৈ যথেষ্ট আশাবাদী হোৱা পৰিলক্ষিত হ'ল গীতটিৰ পৰিচালকৰ লগতে কলাকুশলীসকল আজি আমি হিয়াৰ কথা শিক্ষক ভিডিঅ' গীতটিৰ শুভমুক্তি দিলোঁ আৰু এই গীতটিৰ শুভমুক্তিৰ ক্ষণত সঁচাই আনন্দিত হৈছোঁ আৰু এইটো আমাৰ দ্বাৰা মানে পৰিচালিত প্ৰথম গীত যদিও আমি বহু ছুটি ছবি কৰিছোঁ গীত হিচাপে এইটো প্ৰথম অনুভৱ মানে এইটো যিহেতু আমি প্ৰথম কৰিলোঁ তো ভালেই কিন্তু কিছু ত্ৰুটি হৈছে বুলি জানো ৰাইজে সেইবোৰ মানে একচুৱেলি এইটো মোৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ আছিলে আৰু যিহেতু টীম তেখেতসকলৰো ফাৰ্ষ্ট ভিডিঅ' ছং আৰু আমাৰো ফাৰ্ষ্ট ছ' এক্সপিৰিয়েঞ্চ ৱাজ ভেৰি গুড বহুত ভাল লাগিলে টীমটো বহুত ছাপৰ্টিভ আছিলে আমাৰ পাৰফৰ্ম কৰি ভাল লাগিলে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু নতুন বছৰত এটি নতুন গানেৰে যাত্ৰা আৰম্ভ কৰিছোঁ বিশেষকৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ শফিকুৰ ৰহমানক তেওঁ নিজে গানটো লিখিছিলে আৰু মোক এই গানটো কৰিবৰ কাৰণে অলপ হ'লেও তেওঁক সহায় কৰাৰ যি সুযোগ দিলে মই নথৈ আনন্দিত আৰু আমি প্ৰথম গানৰ কাম কৰিছোঁ আগতে আমি শ্বৰ্ট ফিল্মবোৰ কৰিছোঁ কিছুমান ৰাইজে আঁকোৱালি লৈছে মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ গ্ৰিমিৰে খুব ধুনীয়া অভিনয় কৰিছে আমাৰ নতুন অভিনেত্ৰী তাইও ধুনীয়া অভিনয় কৰিছে সকলোৱে আমি এটা টীম হৈ কাম কৰিছোঁ আৰু পঞ্চায়তৰ হকে যিহেতু আমি গোটেই এটা টীম হৈ আজি ইমান দিনৰ পৰা শফিকুৰ ৰহমানৰ নেতৃত্বত আমি কিছুমান ছুটি ছবি নিৰ্মাণ কৰি আছোঁ আগন্তুক দিনতো আৰু ভাল ভাল ছুটি ছবি ৰাইজে পাব শুনাপুৰৰ পৰা পংকজ ডেকা ৰিপৰ্ট নিউজ নেষ্ট আহি আছে পাকঘৰৰ নতুন আলহী মাথো অপেক্ষা কৰক 30 ডিচেম্বৰলৈ।